শিৱসাগৰৰ ঐতিহাসিক জয়সাগৰ চিপাহী গাঁৱত শুকুৰবাৰে অঞ্চলটোৰ কেইজনমান ক্ৰীড়াপ্ৰেমীৰ প্ৰচেষ্টাত গঢ় লৈ উঠা ৰিভাৰ ডলফিন একুৱেটিক্ছ নামৰ সাঁতোৰ প্ৰশিক্ষণ কেন্দ্ৰটি আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হয়। প্ৰশিক্ষণ কেন্দ্ৰ আনুষ্ঠানিকভাৱে উদ্বোধন কৰি অৰ্জুন ভোগেশ্বৰ বৰুৱাই নিজৰ ভাষণ প্ৰসংগত মন মগজু আৰু শৰীৰ সুস্থিৰ ৰাখি একাগ্ৰতাৰে অনুশীলন কৰিলে সকলোতে সফল হ'ব পাৰি বুলি মন্তব্য আগবঢ়াই নিজৰ উপজা ঠাইত এনে এটা সাঁতোৰ প্ৰশিক্ষণ কেন্দ্ৰ গঢ় লৈ উঠাত সন্তুষ্টি প্ৰকাশ কৰি অনুজ দত্ত, কৰুণা দত্ত, আব্দুল কুদ্দুচ, চন্দন ফুকনৰ লগতে কেইজনমান ব্যক্তিয়ে প্ৰতিভাধৰ খেলুৱৈসকলক নিজ প্ৰতিভাৰে উজ্বলি উঠাৰ বাবে সৃষ্টি কৰা মঞ্চই শ্ৰেষ্ঠ সাঁতোৰবিদ সৃষ্টি কৰাত অৰিহণা যোগাব বুলি আশা প্ৰকাশ কৰে। শিৱসাগৰৰ জল ক্ৰীড়াৰ সৈতে জড়িত খেলুৱৈসকলে অনুশীলনৰ ক্ষেত্ৰত 50 মিটাৰ দৈৰ্ঘ্যৰ প্ৰশিক্ষণ কেন্দ্ৰৰ অভাৱকে ধৰি সন্মুখীন হৈ অহা বিভিন্ন সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি অৰ্জুন ভোগেশ্বৰ বৰুৱাই শিৱসাগৰত চৰকাৰীভাৱে এটা উন্নতমানৰ অত্যাধুনিক সুবিধাযুক্ত সাঁতোৰ প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন কৰিব নোৱাৰাটো অতি দুৰ্ভাগ্যজনক বুলি অভিহিত কৰি ৰাজ্য চৰকাৰৰ ক্ৰীড়ানীতিৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰে। অসম সাঁতোৰ সন্থাৰ লগতে শিৱসাগৰ জিলা সাঁতোৰ সন্থাই পূৰ্ণ সহযোগিতা আগবঢ়োৱা আৰু আস্থা চৌধুৰীৰ দৰে ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ গঢ় দিয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰশিক্ষক আতিকুৰ ৰহমানে প্ৰশিক্ষণ প্ৰদান কৰিব লগা ৰিভাৰ ডলফিন একুৱেটিক্ছৰ উদ্বোধনী অনুষ্ঠানত বিশিষ্ট অধিবক্তা তথা শিৱসাগৰ জিলা সাঁতোৰ সন্থাৰ সভাপতি চন্দন ফুকন, শিৱসাগৰ প্ৰেছ ক্লাবৰ নৱনিৰ্বাচিত সম্পাদক খলিলুৰ ৰহমান হাজৰিকা, সমাজকৰ্মী সুশীল বৰুৱাকে ধৰি যথেষ্ট সংখ্যক ব্যক্তি উপস্থিত থাকে। উদ্বোধনী অনুষ্ঠানত শিৱসাগৰৰ জল ক্ৰীড়াৰ সৈতে জড়িত খেলুৱৈসকলৰ বিভিন্ন সমস্যাৰ বিষয়ে অৱগত হৈ মৎস্য পালনৰ বাবে নিজে খন্দা পুখুৰীত মৎস্য পালনৰ পৰিৱৰ্তে খেলুৱৈসকলৰ প্ৰশিক্ষণৰ বাবে আগবঢ়াই দিয়া কৰুণা দত্তক সকলোৱে ভূয়সী প্ৰশংসা কৰে। শিৱসাগৰত আছিল চববোৰ এনেকেই আৰম্ভ হয়। গোহাঁই চুকতো সেইমতে প্ৰথমে পুখুৰীতে নমাই সাঁতোৰাইছিলে আৰু জয়সাগৰ ফিচাৰী যিটো পুখুৰী চৰকাৰৰ পৰা আমি লৈছিলোঁ সেইটো হোৱালৈকেতো আমি জয়সাগৰ পুখুৰীতে সাঁতোৰিছিলোঁ ল'ৰা ছোৱালীবোৰ। গতিকে আৰম্ভণিটো এনেকেই হয়। ইয়াৰ পিছৰখিনি ৰাইজৰ খুব ভাল সহযোগ হ'লে মানে কি চুইমিং পুল নিশ্চয় হ'ব। আৰু ইয়াত শিৱসাগৰত এটা চুইমিং পুল বৰ প্ৰয়োজন হৈ আছে, আমি সেইটোকে বিচাৰিম যদি হয়। এতিয়া মই যিটোত লাগি আছোঁ সেইটো অৱশ্যে ক'ব নহ'বগৈ নহয়গৈ ঠিকনা নাই, পলিটিকেলি চাউলবোৰ বৰ বেয়া সঁচা কথা কৈছি। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমান, অসম আদিত্য।